নমস্কার, এই মুহূর্তত অসমবাসী ৰাইজক দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ। কিয়নো আত্মসহায়ক গোটৰ 10,000 টকাৰ ৰেচন কাৰ্ডক লৈ ডাঙৰ মন্তব্য কৰিছে। মই সবিস্তাৰে জনাইছো, হয় যদি আপোনাৰ ৰেচন কাৰ্ড আছে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, কিয়নো আপোনাৰ ৰেচন কাৰ্ড ঘূৰাই দিব লগা হ'ব পাৰে। সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা, আত্মসহায়ক গোটৰ 10,000 টকা সোমাই পৰিব, তাৰো খবৰ আহি পৰিছে। আজিৰ প্ৰথমটো খবৰ, 5 জনতকৈ কম সদস্য থকা পৰিয়ালে নাপাব অৰুণোদয়ৰ সুবিধা। হয় যদি পৰিয়ালত অতি কমে 5 জন সদস্য নাথাকে তেন্তে সুবিধা লাভ নকৰিব। অৰুণোদয়ক লৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ডাঙৰ ঘোষণা আহি পৰিছে। হয় 5 জন সদস্য থকাৰ লগতে বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম হ'ব লাগিব। একাংশ লোকে অৰুণোদয়ৰ সুবিধা ল'বলৈ গ্ৰহণ কৰিছে অবৈধ পন্থা। পৰিয়ালত একাধিক ৰেচন কাৰ্ড উলিয়াই গ্ৰহণ কৰিছে অৰুণোদয়ৰ সুবিধা। ধুবুৰী, হাইলাকান্দি, বৰপেটা, গোৱালপাৰাত সংঘটিত হৈছে এই ঘটনা। হয় যদি আপোনাৰ এটা পৰিয়ালকে 2টা পৰিয়াল বুলি দেখাই গ্ৰহণ কৰিছে অৰুণোদয়ৰ সুবিধা, অৰ্থাৎ ৰেচন কাৰ্ড লাভ কৰিছে, 5 জনতকৈ কম সদস্য থকা পৰিয়ালে নাপাব অৰুণোদয়ৰ সুবিধা। পৰিয়ালত অতি কমেও 5 জন সদস্য থাকিলেহে পাব অৰুণোদয়ৰ সুবিধা। হয় অৰুণোদয়ক লৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ এয়া ডাঙৰ ঘোষণা। পৰৱৰ্তী খবৰ, ই শ্ৰম কাৰ্ড থকাসকলৰ বাবে আহি গ'ল ভাল খবৰ। ই শ্ৰম কাৰ্ড থাকিলে প্ৰত্যেক মাহতে লাভ কৰিব 3,000 টকা। অকল মোদীৰ নতুন আঁচনি, মোদী তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হৈ ই শ্ৰম কাৰ্ড থকাসকলৰ বাবে লৈ আহিলে 3,000 টকাৰ আঁচনি। যদি আপোনাৰ ই শ্ৰম কাৰ্ড আছে তেন্তে এতিয়াই আবেদন কৰক। আবেদনৰ বাবে কি কি থাকিব লাগিব চাও সবিশেষ। আঁচনিৰ নাম প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা, কোনে কোনে আবেদন কৰিব পাৰিব চাওক যোগ্যতাবোৰ। 1, আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব। 2, আপোনাৰ বয়স 18-40 বছৰৰ ভিতৰত হ'ব লাগিব। হয় যদি আপোনাৰ ই শ্ৰম কাৰ্ড আছে তেন্তে এইসমূহ আপুনি অনুসৰণ কৰক। আপোনাৰ বয়স 18-40 বছৰ এইটো বাধ্যতামূলক। আৰু 3, সংশ্লিষ্ট ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ মাটিৰ ৰেকৰ্ড অনুসৰি 2 হেক্টৰ পৰ্যন্ত খেতিযোগ্য ভূমি থাকিব লাগিব এই আঁচনিখনৰ। আপুনি যিটো 3,000 টকা যিটো লাভ কৰিব, 50 লাখ টকাৰ নিশ্চিত পেঞ্চন আঁচনি। পৰৱৰ্তী খবৰ, গটৰ মহিলাৰ বাবে আহি গ'ল ভাল খবৰ। অহা মাহৰ 15 তাৰিখৰ ভিতৰত সোমাব লাভ মহিলাৰ একাউণ্টত 10,000 টকা। 10,000 টকা পাবলৈ এতিয়াই কৰক এইবোৰ কাম। অহা মাহত সকলো মহিলাই পাব গোটৰ 10,000 টকা, কিন্তু টকালৈ কৰিব নোৱাৰিব এইবোৰ কাম। 1, গিৰিয়েকক টকা দিব নোৱাৰিব আপুনি। 2, বেলেগ ঋণ দিব নোৱাৰিব। 3, টকা বেছি দিনৰ বাবে একাউণ্টত থ'ব নোৱাৰিব। 4, ব্যৱসায় নকৰিলে টকা চৰকাৰক ঘূৰাই দিব লাগিব। এইবোৰ কাম গোটৰ মহিলাই যাতে নকৰে, কিয়নো এই 10,000 টকা দিয়াৰ পিছত আকৌ 25,000 টকা দিব মহিলাসকলক। সেয়ে অতি সাৱধানেৰে এই কামসমূহ কৰিব। হয় আৰু এনেকুৱা ধৰণৰ নিত্য ভিডিঅ' পাই থাকিবলৈ হ'লে আপুনি এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক। আজিলৈ ইমানে, ধন্যবাদ।